নমস্কাৰ টাইমিটলৈ স্বাগতম জনাইছো মই হিমাক্ষী এই মুহূৰ্তত লৈ আহিছো লাখ লাখ লোকৰ বাবে ভাল খবৰ বিশেষকৈ গৃহিণীসকলৰ বাবে ভাল খবৰ যে এলপিজি সিলিণ্ডাৰৰ এতিয়া দাম কমিছে প্ৰত্যেকগৰাকী মহিলাৰ বাবে ভাল খবৰ আৰু কোন জিলাত কিমান দাম কমিছে সবিশেষ আপোনাৰ বাবে তথ্য দিয়াৰ চেষ্টা কৰিম যিহেতু তালিকা প্ৰস্তুত কৰিছে প্ৰত্যেকখন জিলাৰে একোখনকৈ তালিকা প্ৰস্তুত কৰিছে কিন্তু আপোনাৰ জিলাখনত কিমান সিলিণ্ডাৰৰ দাম কমিছে এলপিজি সিলিণ্ডাৰৰ দাম কমিছে সেয়া আপুনিও জানি লওক লৈ আহিছো আপোনাৰ বাবে সবিশেষ লৈ আহিছো এই মুহূৰ্তত জনাইছো লাখ লাখ লোকৰ বাবে ডাঙৰ খবৰ যে আহি গ'ল নতুন তালিকা ইতিমধ্যে প্ৰকাশ পাইছে এলপিজি সিলিণ্ডাৰৰ নতুন তালিকা প্ৰকাশ পাইছে আপোনাৰ জিলাখনত কিমান দাম হৈছেগৈ সিলিণ্ডাৰৰ সেয়া আপুনি চাই ল'ব পাৰিব কোন জিলাত ৰন্ধন গেছৰ দাম কিমান প্ৰত্যেকখন জিলাতে দাম পৃথক কৰা হৈছে গতিকে আপোনাৰ জিলাখনত কিমান দাম একেলগে 100 টকা পৰ্যন্ত দাম কমিছে ৰন্ধন গেছৰ 100 টকা ৰন্ধন গেছ আনফালে 300 টকা ছাবচিডি 300 টকা পোনে পোনে আপোনাৰ একাউণ্টত জমা হ'ব নাৰী আৰু গৃহিণীৰ প্ৰতি সন্মান জনাই এই সিদ্ধান্ত লৈছে অসম চৰকাৰে নাৰীসকলক সন্মান জনাই এই সিদ্ধান্ত লৈছে আৰু দাম হ্ৰাস পোৱাৰ পিছতে প্ৰকাশ পালে নতুন তালিকা যিহেতু দাম হ্ৰাস পালে আৰু তাৰপিছতে এতিয়া প্ৰকাশ পাইছে নতুন তালিকা প্ৰকাশ পাইছে বাক্সাত 851.50 টকা 50 টকা পাইছে আৰু বৰপেটাত 845 টকা হৈছে 845 টকা আৰু আনফালে 300 টকা আপোনাৰ ছাবচিডি সোমাব আপোনাৰ একাউণ্টত বিশ্বনাথত হৈছে 868.50 টকা সোমাইছে এল পি জি চিলিণ্ডাৰৰ দাম হৈছে বঙাইগাঁৱত 837 টকা হৈছে বঙাইগাঁৱৰ বাসিন্দাসকলৰ বাবে 837 টকা ইফালে কাছাৰৰ বাবে হৈছে 937 টকা আৰু আনফালে 300 টকা আপোনাৰ বেংক একাউণ্টত ছাবচিডি সোমাব চৰাইদেউসকলৰ বাবে 818.50 টকা হৈছে আপোনাৰ আৰু আপোনাৰ 300 টকা পোনে পোনে ছাবচিডি সোমাব চিৰাঙৰ চিৰাংবাসীসকলৰ বাবে 837 টকা হৈছে চিৰাঙৰ যদি আপুনি বাসিন্দা তেন্তে আপুনি 837 টকা আপোনাৰ চিলিণ্ডাৰৰ দাম হৈছে দৰংসকলৰ বাবে হৈছে 860 টকা দৰঙত 860 টকা হৈছে চিলিণ্ডাৰৰ দাম ধেমাজি হৈছে 868.50 টকা হৈছে দৰঙৰসকলৰ বাবে ধুবুৰীসকলৰ বাবে হৈছে 853.50 টকা হৈছে ধুবুৰীসকলৰ বাবে এয়া নতুন তালিকা যিহেতু প্ৰকাশ পালে ডিব্ৰুগড়ৰ বাবে হৈছে 802 টকা ডিব্ৰুগড় জিলাৰ লোকসকলে এল পি জি চিলিণ্ডাৰ 802 টকাত ক্ৰয় কৰিব লাগিব আৰু 300 টকা আপোনাৰ বেংক একাউণ্টত সোমাব ডিমা হাছাসকলৰ বাবে 961.50 টকা হৈছে গোৱালপাৰাৰ বাসিন্দাসকলৰ বাবে গোৱালপাৰা জিলাত হৈছে 837.50 টকা হৈছে গোৱালপাৰাত হৈছে গোলাঘাটত হৈছে 819.50 টকা হৈছে আৰু নতুন তালিকা এল পি জিৰ নতুন তালিকা প্ৰকাশ পাইছে যিহেতু গুৱাহাটীত যদি আপুনি বাস কৰে গুৱাহাটী বাসিন্দাসকলৰ বাবে 852 টকা 852 হৈছে গুৱাহাটীৰ বাসিন্দাসকলৰ বাবে হাইলাকান্দিত হৈছে 946 টকা হৈছে হাইলাকান্দিৰ বাসিন্দাসকলৰ বাবে হাইলাকান্দি জিলাত এয়া ধাৰ্য কৰা হৈছে হোজাইত ধাৰ্য কৰা হৈছে 875 টকা হোজাই বাসিন্দাসকলে এল পি জি চিলিণ্ডাৰ 875 টকাত ক্ৰয় কৰিব লাগিব যোৰহাটত 818.50 টকা আৰু ইয়াৰ 300 টকা ছাবচিডি আপোনাৰ বেংক একাউণ্টত সোমাব কামৰূপ মেট্ৰ'ৰ বাবে 852 টকা হৈছে কামৰূপ মেট্ৰ'ৰ বাসিন্দাসকলে 852 টকাত এল পি জি চিলিণ্ডাৰ ক্ৰয় কৰিব পাৰিব কাৰ্বি আংলঙৰ বাবে হৈছে 825 টকা কাৰ্বি আংলঙত 825 টকাৰে ক্ৰয় কৰিব লাগিব এল পি জি চিলিণ্ডাৰ কৰিমগঞ্জত হৈছে 937.50 টকা কৰিমগঞ্জত 937 টকা ধাৰ্য কৰা হৈছে কোকৰাঝাৰত এল পি জি ক্ৰয় কৰিব লাগিব 837 টকা কোকৰাঝাৰত 837 টকাৰে এল পি জি চিলিণ্ডাৰ ক্ৰয় কৰিব লাগিব লখিমপুৰত 868.50 টকাৰে লখিমপুৰ বাসিন্দাসকলে এল পি জি চিলিণ্ডাৰ ক্ৰয় কৰিব পাৰিব মাজুলীত 819.50 টকা মাজুলী বাসিন্দাসকলে এল পি জি চিলিণ্ডাৰ 819 টকাৰে ক্ৰয় কৰিব পাৰিব আৰু মৰিগাঁৱত 862.50 টকা মৰিগাঁও বাসিন্দাসকলে এল পি জি চিলিণ্ডাৰ 862.50 টকাৰে ক্ৰয় কৰিব পাৰিব আৰু 300 টকা আপোনাৰ একাউণ্টত পোনে পোনে জমা হ'ব নগাঁও বাসিন্দাসকলে 875 টকা 875 টকাৰে ক্ৰয় কৰিব পাৰিব যিহেতু প্ৰত্যেকখন জিলাতে বেলেগ বেলেগ দাম ধাৰ্য কৰা হৈছে নলবাৰীত 860.50 টকা নলবাৰী বাসিন্দাসকলৰ বাবে দক্ষিণ শালমৰাত 853.50 টকা দক্ষিণ শালমৰাত এল পি জি 853.50 টকাৰে ক্ৰয় কৰিব পাৰিব শিৱসাগৰত 810.50 টকা শিৱসাগৰ বাসিন্দাসকলে 810 টকাৰে ক্ৰয় কৰিব পাৰিব শোণিতপুৰত 868.50 টকাৰে ক্ৰয় কৰিব পাৰিব আৰু ইয়াৰ বিপৰীতে 300 টকা আপোনাৰ বেংক একাউণ্টত ছাবচিডি সোমাব তিনিচুকীয়াত 802 টকা চিলিণ্ডাৰৰ দাম এল পি জি চিলিণ্ডাৰ যিটো প্ৰত্যেকখন জিলাৰ বাবে বেলেগ বেলেগ দাম ধাৰ্য কৰা হৈছে প্ৰত্যেকখন জিলাৰ বাবে ওদালগুৰিৰ বাসিন্দাসকলে 868.50 টকাৰে চিলিণ্ডাৰ এল পি জি চিলিণ্ডাৰ ক্ৰয় কৰিব পাৰিব পশ্চিম কাৰ্বি আংলঙত 875 টকা 875 টকাৰে পশ্চিম কাৰ্বি আংলঙত ক্ৰয় কৰিব পাৰিব তামোলপুৰত 868.50 টকা তামোলপুৰ বাসিন্দাসকলৰ বাবে 868.50 টকা এল পি জি চিলিণ্ডাৰৰ মূল্য বজালীত
পঞ্চল্লিছ টকা আৰু বজালী বাসিন্দাসকলৰ বাবে এল পি জি চিলিণ্ডাৰৰ মূল্য হৈছে 845 টকা এয়া নতুন তালিকা নতুন নিয়ম আহিলে এল পি জি চিলিণ্ডাৰ যিহেতু প্ৰত্যেকখন জিলাৰ বাবে বেলেগ বেলেগ নিয়ম বেলেগ বেলেগ দাম হৈছে আৰু আপোনাৰ জিলাখনৰ আপুনি দামটো চাই ল'ব পাৰিব যিহেতু প্ৰত্যেকখন জিলাৰে কিমান দাম চিলিণ্ডাৰ এল পি জি চিলিণ্ডাৰৰ নাম সেয়া প্ৰকাশ কৰা হৈছে আৰু আপোনাৰ জিলাখনত কিমান দাম পৰিছে আপুনিও সেয়া কমেণ্টৰ সহায়ত জনাব পাৰিব কিন্তু প্ৰত্যেকখন জিলাৰ বাবে নতুন আহি গ'ল নতুন নিয়ম আহিলে এয়া নাৰীসকলক সন্মান জনাবৰ বাবে চিলিণ্ডাৰৰ দাম কমাইছে আৰু ইয়াৰ বিপৰীতে আপোনাৰ এল পি জি চিলিণ্ডাৰৰ 300 টকা আপোনাৰ বেংক একাউণ্টত ছাবচিডি সোমাব যদি আপোনাৰ চিলিণ্ডাৰটো 900 টকা আছিল সেয়াৰ দাম কমি পুনৰ 800 টকা হ'ল 800 টকাৰ পৰা 300 টকা আপোনাৰ বেংক একাউণ্টত ছাবচিডি সোমাব আৰু বাকী 500 টকা আপুনি চিলিণ্ডাৰৰ মূল্য আপোনাৰ চিলিণ্ডাৰটো মূল্য হ'ব 500 টকা গতিকে 300 টকা আপুনি ছাবচিডি পাই আছে ইয়াৰ নাৰীসকলক সন্মান জনাই চৰকাৰে নতুন পদক্ষেপ লৈছে নতুন তালিকা প্ৰস্তুত কৰিছে এল পি জি চিলিণ্ডাৰৰ হ্ৰাস কৰিছে মূল্য হ্ৰাস কৰিছে প্ৰত্যেকখন জিলাৰ বাবে নতুন নতুন দাম ধাৰ্য কৰিছে সকলো বেলেগ বেলেগ দামবোৰ বেলেগ বেলেগ প্ৰত্যেকখন জিলাৰ বাবে গতিকে আপোনাৰ জিলাখনত কিমান দাম পৰিছে সেয়া আপুনি জনাব পাৰিব কমেণ্টৰ সহায়ত সেয়া আপুনি জনাওক যে আপোনাৰ জিলাখনত চিলিণ্ডাৰৰ দাম কিমান হৈছে যিহেতু নতুন তালিকা প্ৰকাশ পালে নতুনকৈ দামবোৰ প্ৰত্যেকখন জিলাৰ বাবে বেলেগ বেলেগ দাম ধাৰ্য কৰিলে আৰু 300 টকা আপোনাৰ ছাবচিডি পাব গতিকে আপোনাৰ যদি চিলিণ্ডাৰৰ দাম আগতে 900 টকা আছিল তেন্তে এতিয়া আপোনাৰ দাম কমি হ'লগৈ 100 টকা যিহেতু দাম কমিছে দাম কমি আপোনাৰ 800 টকা হ'ল আৰু তাৰ পৰা 300 টকা আপোনাৰ বেংক একাউণ্টত সোমাব পোনে পোনে আপোনাৰ বেংক একাউণ্টত জমা হ'ব 300 টকা বাকী 500 টকা গতিকে আপোনাৰ যদি চিলিণ্ডাৰৰ দাম 900 টকা আগতে আছিল এতিয়া আপুনি 500 টকাতে আপোনাৰ চিলিণ্ডাৰ ক্ৰয় কৰিব পাৰিব আপোনাৰ এতিয়া চিলিণ্ডাৰটো মূল্য হ'ব 500 টকা যিহেতু প্ৰত্যেকখন জিলাৰ বাবে বেলেগ বেলেগ নিয়ম ধাৰ্য কৰিছে বেলেগ বেলেগ দাম ধাৰ্য কৰিছে প্ৰত্যেকখন জিলাতে বেলেগ বেলেগ দাম হ'ব গতিকে আপোনাৰ জিলাখনতো কিমান দাম পুনৰবাৰ জনাইছোঁ প্ৰত্যেকখন জিলাৰ নাম মই পুনৰবাৰ জনাইছোঁ বাক্সা বাসিন্দাসকলৰ বাবে 851.50 টকা বৰপেটাত 845 টকাই ক্ৰয় কৰিব পাৰিব বিশ্বনাথত 868.50 টকা বঙাইগাঁও বাসিন্দাসকলে 837 টকা .50 টকা ডিমা হাছত 961 টকাই ক্ৰয় কৰিব পাৰিব গোৱালপাৰাত 837.50 টকাই ক্ৰয় কৰিব পাৰিব গোলাঘাটত 819.50 টকা গোলাঘাট বাসিন্দাসকলে এল পি জি চিলিণ্ডাৰ ক্ৰয় কৰিব পাৰিব গুৱাহাটীত 852 টকা গুৱাহাটী বাসিন্দাসকলে 852 টকাৰে ক্ৰয় কৰিব পাৰিব এল পি জি চিলিণ্ডাৰ হাইলাকান্দিত 946 টকাৰে ক্ৰয় কৰিব পাৰিব হোজাই বাসিন্দাসকলে 875 টকাৰে ক্ৰয় কৰিব পাৰিব যোৰহাটত 818.50 টকাৰে ক্ৰয় কৰিব পাৰিব কামৰূপ মেট্ৰ'ত 852 টকাৰে ক্ৰয় কৰিব পাৰিব কামৰূপ মেট্ৰ'ত কাৰ্বি আংলঙত 825 টকাৰে ক্ৰয় কৰিব পাৰিব এল পি জি চিলিণ্ডাৰ করিমগঞ্জত 937.50 টকা যিহেতু 300 টকা পোনে পোনে আপোনাৰ একাউণ্টত জমা হ'ব কোকৰাঝাৰত 837 টকা লখিমপুৰত 868.50 টকাৰে ক্ৰয় কৰিব পাৰিব এল পি জি চিলিণ্ডাৰ মাজুলীত 819.50 টকা এয়া নতুন তালিকা প্ৰকাশ পালে এল পি জি চিলিণ্ডাৰৰ মৰিগাঁৱত 862.50 টকা আৰু দাম হ্ৰাস পোৱাৰ পিছতে এতিয়া জনতাৰ মাজত আনন্দৰ সৃষ্টি হৈছে নগাঁৱত 875 টকা নলবাৰীত 880.50 টকা এয়া প্ৰত্যেকখন জিলাতে ৰন্ধন গেছৰ দাম বেলেগ বেলেগ হৈছে দক্ষিণ শালমৰাত 853.50 টকা শিৱসাগৰত 810.50 টকা শিৱসাগৰ বাসিন্দাসকলে 810.50 টকাত ক্ৰয় কৰিব পাৰিব শোণিতপুৰত 868.50 টকাৰে ক্ৰয় কৰিব পাৰিব তিনিচুকীয়াত 802 টকা এল পি জি চিলিণ্ডাৰৰ মূল্য 802 টকা তিনিচুকীয়া বাসিন্দাসকলৰ বাবে ওদালগুৰিত 868.50 টকা এয়া নতুন তালিকা যিহেতু প্ৰকাশ পালে পশ্চিম কাৰ্বি আংলঙত 857 টকা তামোলপুৰত 868.50 টকা প্ৰত্যেকখন জিলাৰ বাবে দাম বেলেগ বেলেগ এল পি জি চিলিণ্ডাৰৰ বজালীত 845 টকা এয়া নতুন তালিকা যিহেতু প্ৰকাশ পালে নাৰী আৰু গৃহিণীৰ প্ৰতি সন্মান জনাই এই সিদ্ধান্ত লৈছে অসম চৰকাৰে প্ৰত্যেকখন জিলাৰ বাবে দাম বেলেগ বেলেগ প্ৰত্যেকখন জিলাৰ দাম বেলেগ বেলেগ ধাৰ্য কৰা হৈছে একেলগে 100 টকা পৰ্যন্ত দাম কমিছে ৰন্ধন গেছৰ আৰু 300 টকা আপোনাৰ একাউণ্টত জমা হ'ব গতিকে আগতে যদি আপোনাৰ চিলিণ্ডাৰটোৰ দাম 900 টকা আছিল এতিয়া আপুনি লাভ কৰিব 800 টকাত আৰু তাৰপিছতে আপোনাৰ বেংক একাউণ্টত জমা হ'ব 300 টকা মুঠতে আপুনি 500 টকাত চিলিণ্ডাৰটো পাই আছে আপুনি আপোনাৰ চিলিণ্ডাৰ মূল্য হ'ব 500 টকা বাক্সা বাসিন্দাসকলে 851 টকাত ক্ৰয় কৰিব পাৰিব বৰপেটাত 845 টকাত ক্ৰয় কৰিব পাৰিব
বিশ্বনাথ বাসিন্দাসকলৰ বাবে 868.50 টকা, বঙাইগাঁও বাসিন্দাসকলৰ বাবে 837 টকা, 837 টকাত বঙাইগাঁও বাসিন্দাসকলে লাভ কৰিব পাৰিব, কাছাৰত 937.50 টকা, এয়া নতুন তালিকা প্ৰকাশ পাইছে, চৰাইদেউত 818.50 টকা, চৰাইদেউ বাসিন্দাসকলৰ বাবে দাম ধাৰ্য কৰা হৈছে, চিৰাং জিলাৰ লোকসকলে 837 টকাত গেছ চিলিণ্ডাৰ ক্ৰয় কৰিব পাৰিব, দৰঙত 860 টকাত ক্ৰয় কৰিব পাৰিব চিলিণ্ডাৰ, ধেমাজিসকলে 868.50 টকাত এল পি জি চিলিণ্ডাৰ ক্ৰয় কৰিব পাৰিব, ধুবুৰী জিলাত 853.50 টকাত ক্ৰয় কৰিব পাৰিব, দাম হ্ৰাস পোৱাৰ পিছতে ইয়াৰ নতুন তালিকা প্ৰকাশ পালে, ডিব্ৰুগড়ত 802 টকাত ক্ৰয় কৰিব পাৰিব যিহেতু দাম কমিছে, ডিমা হাছত 961.50 টকা এল পি জি চিলিণ্ডাৰ, প্ৰতিটো এল পি জি চিলিণ্ডাৰৰ মূল্য, গোৱালপাৰাত 837.50 টকা, গোলাঘাটত 819.50 টকা, একেলগে 100 টকা পৰ্যন্ত দাম কমিছে ৰন্ধন গেছৰ আৰু 300 টকা ছাবচিডি আপোনাৰ বেংক একাউণ্টত জমা হ'ব, গুৱাহাটীত 852 টকা, হাইলাকান্দিত 944 টকা, হাইলাকান্দি বাসিন্দাসকলৰ বাবে আৰু হুজাইত 857 টকা, 875 টকা, এই মুহূৰ্তত জনাইছোঁ যোৰহাটত 818.50 টকা, কামৰূপ মেট্ৰ'ত 852 টকা, 852 টকা দি কামৰূপৰ মেট্ৰ'ৰ বাসিন্দাসকলে ক্ৰয় কৰিব পাৰিব, কাৰ্বি আংলঙত 825 টকাৰে ক্ৰয় কৰিব পাৰিব এল পি জি চিলিণ্ডাৰ, কৰিমগঞ্জত 937.50 টকা, কোকৰাঝাৰত 837 টকা, নাৰী আৰু গৃহিণীৰ প্ৰতি সন্মান জনাই এই সিদ্ধান্ত লৈছে অসম চৰকাৰে, লখিমপুৰত 868.50 টকা, মাজুলীত 819.50 টকা, এয়া নতুন তালিকা, দাম কমাৰ লগে লগে নতুন তালিকা প্ৰকাশ পালে, মৰিগাঁৱত 862.50 টকা, নগাঁৱত 875 টকা, নগাঁও বাসিন্দাসকলে 875 টকাত ক্ৰয় কৰিব পাৰিব, নলবাৰীত 860.50 টকা, নলবাৰী বাসিন্দাসকলৰ বাবে, দক্ষিণ শালমৰাত 853.50 টকা, শিৱসাগৰত 810.50 টকা, শিৱসাগৰ বাসিন্দাসকলৰ বাবে শোণিতপুৰত 868.50 টকাৰে ক্ৰয় কৰিব পাৰিব আপুনি গেছ চিলিণ্ডাৰ, তিনিচুকীয়াত 802 টকা, তিনিচুকীয়াৰ বাসিন্দাসকলৰ বাবে নতুন তালিকা, সকলোৰ বাবে নতুন তালিকা প্ৰকাশ পালে, ওদালগুৰিত 868.50 টকা, পশ্চিম কাৰ্বি আংলঙত 875 টকা, তামোলপুৰত 868.50 টকা, তামোলপুৰ বাসিন্দাসকলৰ বাবে বজালী বাসিন্দাসকলে 845 টকাত ক্ৰয় কৰিব পাৰিব এল পি জি চিলিণ্ডাৰ, এয়া নতুন তালিকা প্ৰকাশ পালে, যিহেতু দাম হ্ৰাস পোৱাৰ পিছতে এল পি জি চিলিণ্ডাৰ দাম হ্ৰাস পোৱাৰ পিছতে নতুন তালিকা প্ৰকাশ পালে একেলগে দাম কমিছে, এশ টকা দাম কমিছে, আৰু যদি আপোনাৰ গেছ চিলিণ্ডাৰটো পুনৰবাৰ জনাই আছোঁ, আপোনাৰ গেছ চিলিণ্ডাৰটোৰ যদি মূল্য আগতে 900 টকা আছিল তেন্তে এতিয়া দাম কমি 800 টকা হ'ল, আৰু 800 টকাৰ 300 টকা আপোনাৰ বেংক একাউণ্টত ছাবচিডি সোমাব, গতিকে আপুনি 500 টকা ভৰিব লাগিব, এটা চিলিণ্ডাৰৰ মূল্য যিহেতু আপোনাৰ হৈ পৰিল 500 টকা, গতিকে 500 টকা আপোনাৰ প্ৰতিটো চিলিণ্ডাৰৰ মূল্য 500 টকা হৈ পৰিব, যিহেতু 100 টকা দাম কমিছে আৰু 300 টকা ছাবচিডি আপোনাৰ বেংক একাউণ্টত সোমাব, গতিকে আপুনি লাভ কৰিব যি চিলিণ্ডাৰ, আপুনি ধৰক আপুনি 900 টকাৰে চিলিণ্ডাৰ আগতে ক্ৰয় কৰে, কিন্তু এতিয়া আপোনাৰ 100 টকা দাম কমি হ'ল 800 টকা, তাৰ পৰাই 300 টকা আপোনাৰ বেংক একাউণ্টত জমা হ'ব, গতিকে আপুনি লাভ কৰিব 500 টকাতে গেছ চিলিণ্ডাৰ লাভ কৰিব, এয়া নতুন তালিকা আহি গ'ল যিহেতু দাম কমিল, দাম হ্ৰাস পোৱাৰ লগতে নতুন তালিকা প্ৰকাশ কৰিলে প্ৰতিখন জিলাৰ বাবে বেলেগ বেলেগ দাম ধাৰ্য কৰা হৈছে, পৃথক বেলেগ দাম ধাৰ্য কৰা হৈছে, কোন জিলাৰ ৰন্ধন গেছৰ কিমান দাম সেয়া আপোনাক জনালোঁ, কিন্তু লগতে আপুনিও কমেণ্ট কৰি জনাওক যে আপুনি কোন জিলাৰ বাসিন্দা হয়, যিহেতু 100 টকা পৰ্যন্ত দাম কমিছে প্ৰতিটো ৰন্ধন গেছৰ, এয়া নতুন তালিকা প্ৰকাশ পালে, নাৰী আৰু গৃহিণীৰ প্ৰতি সন্মান জনাই এই সিদ্ধান্ত লৈছে অসম চৰকাৰে, বৃহৎ সিদ্ধান্ত লৈছে, সকলোকে সন্মান জনাই সিদ্ধান্ত লৈছে, দাম যিহেতু হ্ৰাস পালে, দাম হ্ৰাস পোৱাৰ পিছতেই প্ৰকাশ পালে, নতুন তালিকা প্ৰকাশ পালে এল পি জি চিলিণ্ডাৰৰ, প্ৰতিখন জিলাতে বেলেগ বেলেগ দাম ধাৰ্য কৰা হৈছে।